প্ৰথমতে চাই লওক সিসিটিভিত বন্দী হোৱা এই দৃশ্যটো। আঁঠু মূৰলৈ ধুতি পিন্ধা মানুহ এজন ওলাই গৈছে কৰিডৰটোৰে। এয়া গুৱাহাটী মেডিকেল কলেজ হাস্পতালৰ সিসিটিভিৰ দৃশ্য। ৰোগী সন্ধানহীন হোৱাক লৈ বিতৰ্কত জিএমচিএইচ। অভিযোগ অনুসৰি 3 আগষ্টত সন্ধানহীন হৈছিল দেৰগাঁৱৰ এইজন দিলীপ দাস। 1 আগষ্টত ভৰ্তি হোৱা দিলীপ দাস নামৰ ৰোগীজন এইদৰে চিকিৎসালয়ৰ পৰা ওলাই যোৱাৰ দৃশ্য বন্দী হৈছিল চিচিটিভি কেমেৰাত। তেতিয়াৰ পৰাই অৰ্থাৎ 3 আগষ্টৰ পৰাই সন্ধানহীন ৰোগীগৰাকী। জিএমচিএইচৰ বিৰুদ্ধে অভিযোগ তুলি ভঙাগড় থানাত গোচৰ ৰুজু কৰিছিল ৰোগীগৰাকীৰ পুত্ৰই। কিন্তু পৰিয়ালৰ অভিযোগৰ বিপৰীতে জিএমচিএইচ কৰ্তৃপক্ষই আগবঢ়াইছে পৃথক ব্যাখ্যা। চিকিৎসকৰ পৰামৰ্শ অবিহনে ৰোগীক ডিছাৰ্জ লৈছিল পৰিয়ালে। তাৰ পাছতেই খোজকাঢ়ি ওলাই গৈছিল চিকিৎসালয়ৰ পৰা। ইণ্টাৰেষ্টিংলি যেতিয়া ভৰ্তি হ'ল, ভৰ্তি হোৱা প্ৰায় এটেণ্ড পেচেণ্টটোক চব ডিপাৰ্টমেণ্টেই চাইছে, চাৰ্জাৰীয়ে চাইছে, চিটিভিএছে চাইছে, আমাৰ ৰেকৰ্ডছত চব লিখা আছে। কিন্তু বাপেকে তাতে নাথাকোঁ নাথাকোঁ বুলি কৰি আছিল, আৰু সেইকাৰণে পুতেকে 3 তাৰিখে এগেইনষ্ট মেডিকেল এডভাইচ চাইন কৰি পেলাই দুপৰীয়া 12টা বজাত ওলাই গৈছে। ওলাই যাওঁতে পুতেকৰ মতে, ভাৰ্চনৰ মতে, তেখেতে তললৈ দৰৱ কিনিবলৈ যাওঁতে উভতি আহোঁতে বাপেকক পোৱা নাই। এইদৰে ডিছাৰ্জ লৈ যোৱাৰ পাছতে আদবাটৰ পৰাই নিৰুদ্দেশ হৈছিল দিলীপ দাস। কিন্তু পুতেকৰ লগত মাকো আছিল আৰু মাক বাপেকৰ লগত আছিল যেতিয়া ওলাই গৈছে। আৰু তাৰপিছত আমাৰ চিচিটিভি কেমেৰাত ক্লিয়াৰলি দেখা গৈছে তেখেতে খোজকাঢ়ি পেলাই বাহিৰলৈ ওলাই গৈছে। উল্লেখযোগ্য, সন্ধানহীন ৰোগীগৰাকী শনিবাৰে গণেশগুৰিৰ গণেশ মন্দিৰৰ সমীপত উদ্ধাৰ হয়। সম্প্ৰতি ভঙাগড় আৰক্ষীয়ে জিম্মাত লৈ আৰম্ভ কৰিছে প্ৰকৃত ঘটনাৰ অনুসন্ধান। এই অনুসন্ধানৰ পিছতে পোহৰলৈ আহিব ঘটনাৰ প্ৰকৃত তথ্য। কেমেৰা পাৰ্চন হৰিবৰৰ সৈতে বিজয় কলিতাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।